নমস্কাৰ, পুনৰবাৰ আপোনাক সকলোকে স্বাগতম জনাইছোঁ মোৰ এটা নতুন ভিডিঅ'ত। তো আজি বহুত দিনৰ মূৰত আপোনালোকৰ মাজত এটা মই ভিডিঅ' লৈ আহিছোঁ। বহুত দিন ধৰি ভিডিঅ' দিব পৰা নাছিলোঁ, সেই গতিকে আজি বহুত দিনৰ মূৰত আপোনালোকৰ মাজত মই ভিডিঅ' লৈ আহিছোঁ। তো আজি ভিডিঅ'টো মই শ্বুট কৰিম ঘৰতে, ব'লক বেছি দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। Thank you.
আপোনালোকে ভিডিওটো চালে ভিডিওটো চাই কেনেকৈ পালে এটা মোক কমেন্ট কৰি জনাব আৰু যদি ছবিখন ভাল লাগিছে ভিডিওটো এটা লাইক কৰি দিব আৰু আজি ভিডিওৰ বিষয়ে দীঘল নকৰি সামৰণি ইয়াতে মাৰিলোঁ নেক্সট ভিডিঅ' যদি সোনকালে লগ পাম আৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ।